বাগিচার কার্যালয়ের পরাই কর্মচারীক অপহরণ। সাতজনীয়া অস্ত্রধারী অপহরণকারীর দলে উঠাই নিলে বাগিচার মহরিক। অরুণাচল হয়ে মিয়ানমার দিকে গতি অপহরণকারীর। অসম অরুণাচল সীমান্তবর্তী জাগুনত সংঘটিত হয়েছে এই চাঞ্চল্যকর অপহরণ কাণ্ড। সময় নিশা তেতিয়া 10 বাজিছিল। তেনে সময়তে হিমালয়া চাহ উদ্যোগৰ বাহিৰত উপস্থিত হৈছিল এখন বাহন। বাহনখনৰ পৰা নামি আহে কেইবাজনো অস্ত্ৰধাৰী দুৰ্বৃত্তৰ দল। তাৰ পিছত কলঘৰৰ পৰা গৌতম বসুমতাৰী নামৰ মহৰিজনক বাহিৰলৈ মাতি আনে অস্ত্ৰধাৰী দলটোৱে। লগে লগে গৌতম বসুমতাৰীক গাড়ীত উঠাই ঘটনাস্থলীৰ পৰা পলায়ন কৰে সাতজনীয়া অস্ত্ৰধাৰী দুৰ্বৃত্তৰ দলটো। জাগুনৰ ৰাধাচুতীয়া নামৰ এজন ব্যৱসায়ীৰ নামত আছে চাহ উদ্যোগটো। আহিলে নাজানো 5-6 জনমান আহিছে আৰু আহি পেলাই ভিতৰত সোমাইছে। তো প্ৰথমে আমি ফৌজি বুলি ভাবিছিলো, ইণ্ডিয়ান আৰ্মি বুলি ভাবিছিলো, মানে পুৰা ইণ্ডিয়ান আৰ্মি ড্ৰেছতে আহিছে তেওঁলোক। তো আহিয়ে মানে প্ৰথমে মোক দেখি মাতিলে, মাতি মেলি ওচৰলৈ মাতিলে, ওচৰলৈ মাতাৰ পিছত বোলে মোবাইলটো দে বুলি ক'লে, মোবাইলটো দিলোঁ। ছোৱালীৰ পিছত লকটো খুলি বুলি ক'লে, লকটো খুলি দিলোঁ। খোলাৰ পিছত মোবাইলটো ফ্লাইমত মাৰি থৈ দিলে। তাৰপিছতে অকণমান আমাক বাহিৰলৈ ওলাই বুলি ক'লে, বাহিৰলৈ ওলাই আহিলোঁ। বাহিৰলৈ অহা ওলাই অহাৰ পিছত কৈছে তহঁতি ইয়াতে থিয় হৈ থাক, লৰচা নকবি, লৰচা বুলি গুলি মাৰি দিলোঁ মহৰিণটো। আৰু তেখেতৰ নাম আছিলে গৌতম বসুমতাৰী। তেখেতে শুই আছিলে, শুই থকা অৱস্থাত তেখেতক উঠালে। তেখেতক উঠাই উঠোঁতে বাহিৰৰ পৰা ওলাই আনোতে সেইখিনি সময়ত আমাৰ মেজৰ চাৰ আহি পাইছেহি। মেজৰ চাৰ আহি পাওঁতে গেটৰ মুখত পাইছে, তেওঁ মেজৰ চাৰক ধৰিলে। দুজনকে ঠেলা আচাৰ দি কৰি মেলি কোনফালদি লৈ গ'ল তেওঁলোকক। মেজৰ চাৰৰ পিছত উভতি আহিলে, তেখেতক এৰি দিলে। তেখেতৰ অলপ গাটো বৰ ভাল নহয়, চুগাৰ হাই প্ৰেছাৰ তেনেকুৱা আছিলে। তো খুচিয়াব নাই বৰ ভালকৈ, তেখেতক এৰি দিলে। আৰু সিজন গৌতম বসুমতাৰী বুলি কৈ তেখেতক লৈ গৈছিল। গৌতম বসুমতাৰীৰ অপহৰণৰ আঁৰত আলফা স্বাধীন জড়িত থকাৰ সন্দেহ। আমি CCTV ফুটেজ পাইছোঁ। CCTV ফুটেজ মতে 5টা বা 6টা মানুহ হ'ব, আৰু কোনটো ৰাস্তাত গৈছে, কোনফালে গৈছে এইটো আমি ক্লিউ পাইছোঁ। এই মতে আমাৰ চাৰ্চ অপাৰেশ্যন চলি আছে। চাইনে চিনাক্ত হৈছে নেকি এতিয়া কোন জড়িত আছে? কাৰণ মৃগাংক অসমৰ মুভমেণ্ট আচলতে গম পোৱা আমি ইনপুটটো পাইছোঁ, কিন্তু একজেক্টলি কৰবৰেট হোৱা নাই। এইটো CCTV ফুটেজ যে আছে ক্লিয়াৰ নাই, তথাপি এইটো আমি কৰবৰেট কৰি আছোঁ। কিন্তু এটা আম গ্ৰুপ, ইনচাৰ্জেণ্ট গ্ৰুপ হ'ব পাৰিব এইটো আমি খবৰ পাইছোঁ। ছাৰ এনেই এতিয়া অপাৰেশ্যনটো অব্যাহত আছে? অপাৰেশ্যন অব্যাহত আছে। আমি যি অৰুণাচল এৰিয়াত আমাৰ গোটেইখিনি পাৰ্টি সোমাইছে, আমি যি যি জেগাত বৰ্ডাৰ এক্সিট পইণ্ট আছে গোটেইখিনি আমি চিল কৰি আছোঁ। অৱশ্যে এতিয়ালৈ অপহৰণৰ সন্দৰ্ভত কোনো ধৰণৰ মন্তব্য দিয়া নাই আলফা স্বাধীনে। ইপিনে ঘটনাস্থলীত সেনা আৰক্ষীৰ বৃহৎ দল উপস্থিত হৈ অপহৰণকাৰীৰ বিৰুদ্ধে অব্যাহত ৰাখিছে জোৰদাৰ অভিযান। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।